ব্ৰেকফাষ্ট এটা বহুত ইম্পৰ্টেণ্ট মিল হয় আৰু ৰাতিপুৱা আমি সকলোৱে কামত যাওঁ বা এনেকুৱা টাইমৰ অলপমান অভাৱ হয়। আজি মই আপোনালোকক এটা ইজি প্লাছ নিউট্ৰিচিয়াছ হাই ইন প্ৰ'টিন হাই ইন ফাইবাৰ এটা ব্ৰেকফাষ্ট ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু তাৰ বাবে লাগিব আমাক এটা তিয়ঁহ এটা মিডিয়াম চাইজৰ লৈ ল'ব আৰু তাক ধুনীয়াকৈ পিল অফ কৰি ল'ব। আৰু আজি আমি ৰেচিপিটো যে বনাম তাৰ নাম হ'ল কুকুম্বাৰ বেচন চিলা বা তিয়ঁহৰ বেচনৰ ৰুটি। চ' অসমীয়া নামটো শুনিবলৈ অলপমান বেয়া লাগিব পাৰে, বাট টেষ্টি, বহুত টেষ্টি হয়, প্লাছ বহুত ৰিচ ইন নিউট্ৰিশ্যন। আৰু তাৰ বাবে আপুনি তিয়ঁহটোক ৰুকি ল'ব, ধুনীয়াকৈ ইয়াক ৰুকি ল'ব। আপুনি তিয়ঁহ অলপমান কমো ইউজ কৰিব পাৰে যদি কম চাৰ্ভিঙৰ কাৰণে বনাই আছে, নহ'লে আপুনি এটা সৰু তিয়ঁহ ভালকৈ ধুনীয়াকৈ ধুই কাটি মেলি ইয়াক ভালকৈ ৰুকি ল'ব। এইটো ৰেচিপি বহুত ইজি হয় আৰু বনাবলৈ বেছি টাইম নালাগে, জাষ্ট অলপমান আপোনাৰ ইণ্টাৰেষ্টটো লাগিব। ইয়াক ধুনীয়াকৈ ভালকৈ ৰুকি লৈ কেনে ইয়াক থৈ দিব। তাৰপিছত আমি এটা পিঁয়াজ ল'ম, পিঁয়াজ এটা লৈ ইয়াক ভালকৈ বাকলি গুচুৱাই ইয়াৰ ধুনীয়াকৈ মাজেদি ফালি ইয়াক ধুনীয়াকৈ কাটি ল'ব। নৰ্মেল কাটিব পাৰে, আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ কাটি ল'ব পাৰে। ইয়াতে মই ইয়াক এনেকৈ কাটি লৈছোঁ, দীঘলকৈ কাটি লৈছোঁ। ইয়াতে মই তিয়ঁহ আৰু পিঁয়াজৰ ব্যৱহাৰ কৰিছোঁ। ইয়াতে আপোনালোকে বিলাহীও দিব পাৰে যদি আপুনি বিলাহী ভাল পায়। আৰু জলকীয়া এটা দি দিছোঁ মই সৰুকৈ কাটি। আপোনালোকে যদি জ্বলা খায় তেনেহ'লে আৰু এটা জ্বলাও ব্যৱহাৰ কৰিব পাৰে। ডাঙৰ বাটিত আমি লৈ লৈছোঁ 2 হেতা বেচন আৰু 1 হেতা আৰু অলপমান বেছি আমি এতিয়া কি দিম, চুজি ইয়াতে আমি দি দিম। আপোনালোকে চুজিৰ সলনি ঘৰত যদি চাউলৰ গুড়া আছে চাউলৰ গুড়াও ইউজ কৰিব পাৰে, অলপ কম পৰিমাণে দিব। তাৰপিছত ইয়াতে মই দি দিছোঁ তিয়ঁহ, ৰুকি থোৱা তিয়ঁহখিনি ইয়াতে মই অলপকৈ দি দিছোঁ। পৰিমাণটো আপোনালোকে অলপ নিজা হিচাপে চাই ল'ব পাৰে। যদি বিলাহী ইউজ কৰি আছে অলপমান কম ইউজ কৰিব পাৰে, আৰু যদি আপুনি তিয়ঁহ ভাল পায় তেনেহ'লে অলপ বেছিকৈও ইউজ কৰিব পাৰে। ইয়াতে মই তিয়ঁহখিনি দি থৈছোঁ, অলপমান কম পৰিমাণে দিছোঁ, যিখিনি ৰুকিছিলোঁ অলপমান কম পৰিমাণে দি দিছোঁ। যিখিনি বেচনৰ তুলনাত এইটো অলপ মোৰ বেছি লাগিলে কাৰণে তাতে অলপমান কমাই থ'লোঁ। তাৰপিছত ইয়াত পিঁয়াজ দি দিছোঁ, ৰুকি থোৱা পিঁয়াজখিনি ইয়াতে দি দিব। লগতে যিখিনি আমি জলকীয়া সৰুকৈ কাটি থৈ দিছিলোঁ সেই জলকীয়াখিনিও এড কৰি দিব। তাৰপিছত আহিব এতিয়া অলপকৈ আমি মছলা কিছুমান এড কৰিম, ইমান মছলা নহয়। ইয়াতে আমি নিমখ দিছোঁ, সোৱাদ অনুসৰি নিমখ দি দিছোঁ। তাৰপিছত আমি ইয়াতে মিক্স মছলা এটা ইউজ কৰিছোঁ, জাষ্ট অলপমান পিঞ্চ অফ ফ্লেভাৰটোৰ কাৰণে। ঘৰত আপুনি এইটো বনাই ৰাখিব পাৰে বা আপুনি কোনো যদি পেকেট ইউজ কৰে, মই ইউজুৱেলি ছাজেষ্ট নকৰোঁ, তথাপি অলপ ফ্লেভাৰৰ কাৰণে আপুনি দি দিব পাৰে। তাৰপিছত ইয়াক ধুনীয়াকৈ এটা মিক্স কৰি ল'ব। ধুনীয়াকৈ মিক্স কৰাৰ পিছত ইয়াক পানী দিব লাগিব। ইয়াক আমি গোলা ৰুটি যে বনাওঁ তেনেকৈ অলপমান পানী দিব লাগিব। এতিয়া পানী কিমানখিনি দিব এইটো বহুত অলপমান ট্ৰিকি বস্তু হয়। তো প্ৰথমতে পানী অলপ এড কৰিব, অলপ এড কৰি ইয়াক ভালকৈ মিলাই থাকিব, কাৰণ বেচনৰ লাম্পছ ফৰ্ম হ'ব পাৰে। লাম্পছ মানে কি হয়, গোটা লাগি থকা, তো সেইটো যাতে নাথাকে তাৰ কাৰণে ভালকৈ আপুনি মিহলাই ল'ব। অলপ পানী দিব, তাৰপিছত ধুনীয়াকৈ মিহলাই ল'ব। যোনটো বেটাৰৰ কনচিষ্টেঞ্চি আছে, বেচনৰ যোনটো আমি বেটাৰ বনাইছোঁ এইটোৰ বেছি ডাঠ হ'ব নালাগে, অলপমান পাতল হ'ব লাগিব। চ' সেইকাৰণে মই অলপ পানী দি কেনেহে চাই আছোঁ। এতিয়া আমি গেছটো অন কৰি ল'ম। গেছটো অন কৰি এটা টাৱা বা কিবা কেৰাহীও আপোনালোকে ইউজ কৰিব পাৰে, দি কেনে তাক গৰম হ'বলৈ দিব। গৰম হোৱাৰ পিছত এই ছাইডত আমি লৈছোঁ আৰু এটা বস্তু মনত পৰিছে, সেইকাৰণে নেমুৰ ৰস অলপমান দিছোঁ, কাৰণ বেচনত আইৰণৰ পৰিমাণ ভাল, আৰু যেতিয়া নেমুৰ লগত মিক্স হয় ইয়াৰ নিউট্ৰিশ্যন ভেলুটো বেছি বাঢ়ি যায়। চ' অলপমান নেমু দি দিব পাৰে। ইয়াৰ সলনি বিলাহীও দিওঁ, ভিটামিন চি থাকে সেইকাৰণে ভাল। এতিয়া আমি তেল লৈছোঁ। তেল ইয়াতে আমি বেছি ব্যৱহাৰ নকৰিম, আৰু বেছি ব্যৱহাৰ নকৰিবৰ কাৰণে ইয়াতে আমি ব্ৰাছ ইউজ কৰা নাই। ব্ৰাছৰ সলনি যিটো বেঙেনাৰ পিছফালৰ অংশটো আছে সেইটো দি আমি তেল দিছোঁ। সেইকাৰণে আগৰ দিনৰ এইটো এটা ট্ৰিক
মই এতিয়াও আমাৰ ঘৰত এইটো ইউজ হয় সো আপোনালোকে ইউজ কৰি চাব পাৰে তেল বহুত কম পৰিমাণে হৈ যায় প্ৰথমতে অলপমান তেল দি গৰম কৰি ল'ব এতিয়া বেটাৰটো ধুনীয়াকৈ আপোনালোকে যেনেকৈ পিঠা বনায় খোলা চাপৰি পিঠাৰ নিচিনাকৈ ধুনীয়াকৈ ইয়াক গোল আকাৰে ধুনীয়াকৈ পিঠা নিচিনাকৈ দি দিব আৰু ভালকৈ কুক হ'বলৈ দিব আৰু যোনটো ষ্টিম আছে গেছৰ ষ্টিমটো অলপ মিডিয়ামতে ৰাখিব বেছি হাই নকৰিব সো সেইটো এটা বস্তু আপোনালোকে ধ্যান ৰাখিব লাগিব এতিয়া কনসিস্টেন্সিটো অলপমান ডাঠ হৈছে সেইকাৰণে অলপমান পানী আকৌ এড কৰা হৈছে তো পানীটো এড কৰাৰ কাৰণে কনসিস্টেন্সিটো অলপমান আপোনালোকে চাই থাকিব লাগিব দৰকাৰ হ'লে পানী মিলাই থাকিব ইয়াতে আমাৰ এটা ফাল হৈ গৈছে তো ইয়াক আমি উলটাই দি কেনে নেক্সট ফালটো কুক হ'বলৈ দিম এতিয়া আৰু এটা বস্তু মই আপোনালোকক ক'ব খুজিছোঁ যে ইয়াত বহুত পৰিমাণে তেলৰ ব্যৱহাৰ কৰিব নালাগে আৰু কোনটো তেল ইউজ কৰিব মিঠাতেল ট্ৰাই কৰিব যে মিঠাতেল আপোনালোকে ইউজ কৰক বা যদি ঘৰত বনোৱা ঘি আছে অলপমান ঘি ইউজ কৰিব পাৰে নেক্সট যেতিয়া আমি উলটাই দিছোঁ তাতে অলপমান আপুনি তেল দিব পাৰে যেহেতু বহুত কম পৰিমাণে তেল ব্যৱহাৰ হৈ আছে সো বেছি তেলৰ দৰকাৰ নাই এতিয়া এইটোক ভালকৈ কুক হ'বলৈ দি আমি ওলাই ৰাখিম এতিয়া আমাৰ ওচৰত নগা ধনিয়া আছিলে নগা ধনিয়া সেইকাৰণে মায়ে ইয়াত নগা ধনিয়া অলপমান কেইটামান কাটি দি দিব পাৰে ঠাণ্ডাৰ দিনত ইয়াতে নৰ্মেল ধনিয়া দিব পাৰে এতিয়া আমি নগা ধনিয়া ইউজ কৰিছোঁ দ্বিতীয় যিটো চিলা এতিয়া আমি বনাই আছোঁ এইটো চাওক আপুনি বেটাৰটো পাতল হোৱাৰ বাবে ধুনীয়াকৈ বহলি গৈছে আৰু এইটো টেষ্টটো বা ক্ৰিস্পিনেছটো বেছি আৰু ইয়াক খাবলৈ বহুত টেষ্টি হ'ব এটা নতুন ফ্লেভাৰো এড হৈ গৈছে নগা ধনিয়া তো নিজৰ এনেকুৱা সৰু সুৰা টিপছ নিজে ইউজ কৰি মডিফাই কৰি বনাই কেনে মোক জনাব যে কেনেকুৱা লাগিছে এই খাদ্য বস্তুটোত বহুত পৰিমাণে আইৰণ থাকে আৰু আইৰণটো যদি আপুনি সম্পূৰ্ণকৈ ল'ব খুজিছে তেনেহ'লে ইয়াক চাহৰ লগত গ্ৰহণ নকৰিব ইয়াক হোমমেড চাটনি যেনেকুৱা পুদিনা চাটনি ধনিয়া পাতৰ চাটনি এনেকুৱা চাটনিৰ লগত খালে ইয়াৰ নিউট্ৰিশ্যনটো বাঢ়ি যায় ইয়াক এজ এ ব্ৰেকফাষ্ট অপশ্যন আপোনালোকে নিজৰ ৰেগুলাৰ ডায়েটত ৰাখিব পাৰে বহুত নিউট্ৰিচিয়াছ হয় ইজি টু মেক হয় সেইকাৰণে আপোনালোকে নিজৰ কণ্টেক্টছৰ লগত শ্বেয়াৰ কৰক তেওঁলোকে নিশ্চয়কৈ ভাল পাব আপোনালোকেও কেনে পাইছে মোক জনাব কমেণ্ট ছেকশ্যনত এইটো আমাৰ চুটকি আৰু চুটকিয়ে খাই বহুত ভাল পাইছে চেনেলটোলৈ প্ৰথম ভিজিট কৰিলে প্লিজ ছাবস্ক্ৰাইব কৰিব বেল আইকনটো প্ৰেছ কৰি থ'ব আশা কৰোঁ আপোনালোকে ভাল পাব ভিডিঅ'ছবোৰ চাই আজিলৈ আহিছোঁ টিল দেন ইট লোকেল ইট ছিজনেল ষ্টে এক্টিভ ওম শান্তি